ৰেচপেক্টেড কমিশ্যনাৰ ছাৰ আমাৰ এ এছ টি চি এম ডি ছাৰ আৰু আমাৰ দ্বিতীয় ছাৰসকল আৰু জইণ্ট কমিশ্যনাৰ ছাৰ চবকে সন্মান জনাই সাংবাদিক বন্ধুসকল আমাৰ অসমৰ মটৰ শ্ৰমিক সংগঠনসমূহৰ যৌথ মঞ্চই আমি যিটো প্ৰথম পৰ্যায়ত আঠচল্লিছ ঘণ্টীয়া চকাবন্ধ আমি আমি চকাবন্ধ নহয় কৰ্মবিৰতি আমি ঘোষণা কৰিছিলোঁ গতিকে এই কৰ্মবিৰতি ঘোষণা কৰাৰ পিছত আমাৰ সন্মানীয় কমিশ্যনাৰ ছাৰে আমাক আলোচনাৰ কাৰণে আমন্ত্ৰণ কৰিছিল গতিকে আমি ৰাতিও আলোচনা কৰিছোঁ আজি আমাৰ ৰাতিপুৱা এঘাৰটা বজাৰ পৰা আলোচনা চলি আছে গতিকে এতিয়ালৈকে আমাৰ প্ৰায় পাঁচ ঘণ্টা আলোচনা চলিছে গতিকে এতিয়া আমি সুন্দৰ এটা পৰিস্থিতিত আহিছোঁ আমি এটা ভাল ডিচিশ্যন ল'ব ওলাইছো গতিকে আজি ডিচিশ্যনটো লোৱাৰ ক্ষেত্ৰত প্ৰথমতে আমাৰ যিটো যৌথ মঞ্চ আছে তাৰে আহ্বাৰ ৰবীন্দ্ৰ কুমাৰ দত্তক মই জাষ্ট আৰম্ভটো আপুনি কৰি দিয়ক পিছত বাকীখিনি আমি কৈ লওঁ সাংবাদিক বন্ধুসকল আমাৰ এই যিটো আঠচল্লিছ ঘণ্টীয়া যিটো কৰ্মবিৰতি আমাৰ আজি ৰাতিপুৱাৰ পৰা আৰম্ভ কৰা হৈছিল আঠচল্লিছ ঘণ্টা এইটো আপোনালোকে দিছে সমগ্ৰ অসমত আজি সফলভাৱে এইটো কৰ্মবিৰতিটো চলি গৈছে ইতিমধ্যে আমি অসম চৰকাৰৰ পৰা প্ৰতিনিধিত্বী মানে কমিশ্যনৰ পৰিবহণ আয়ুক্ত অসমৰ পৰিবহণ আয়ুক্ত ফালৰ পৰা আমাৰ এটা আমন্ত্ৰণ জনালে আৰু আমি আজি তেখেতৰ লগত বহিলোঁ বহুত দীঘলীয়া আলোচনা হ'ল আমাৰ মূল দাবীটোৱে আছিলে এই নতুন যিখন আইনত ৰিটাৰ্ণ ৰাণ লৈ পেলাই যিটো দহ বছৰ জেল চালকৰ কাৰণে চালকৰ কাৰণে যিটো দহ বছৰ জেল আৰু সাত লাখ টকাৰ যিটো জৰিমনা সেইটোৱে আমাৰ এটাই দাবী আছিল সেইটো দাবী লৈ পেলাই আমি আন্দোলন কৰিছিলোঁ আৰু সেই দাবী লৈ পেলাই আজি আমাৰ দীঘলীয়া আলোচনা হ'ল আৰু এই আলোচনা অন্তত এইটোৱেই হ'ল আমাৰ যে এই দাবীটো যিহেতু আমি উত্থাপন কৰিছোঁ এইখন আইনখন ভাৰত চৰকাৰৰ হৈছে এইখন পাৰ্লামেণ্টে পাছ কৰিছে ইয়াত আচলতে অসম চৰকাৰৰ বিশেষ কৰিবলগীয়া একো নাই গতিকে সেই পৰিপ্ৰেক্ষিতত আমাৰ কমিশ্যনাৰ ট্ৰাঞ্চপৰ্টে আমাক এছুৰেঞ্চ দিছে যে আমি আমাৰ আমি মেমৰেণ্ডাম দিছোঁ আৰু তেখেতে এইটো অসম চৰকাৰৰ লগত টেকআপ কৰিব ট্ৰাঞ্চপৰ্ট ডিপাৰ্টমেণ্ট হোম ডিপাৰ্টমেণ্টৰ লগত অসম চৰকাৰৰ থ্ৰুৱেদি ভাৰত চৰকাৰলৈ এইটো আগবঢ়াই নিব আৰু আমি আশাবাদী এইটো অকল অসমৰে সমস্যা যিহেতু নহয় গোটেই ভাৰতবৰ্ষৰে সমস্যা হ'ব গতিকে আমি আশাবাদী অসম চৰকাৰে যদি যেনেকৈ আমাক আজি এছুৰেঞ্চ দিছে সেইধৰণে যদি তেওঁলোকে আগবঢ়াই লৈ যায় আমি ভাবোঁ এইটো এটা কিবা এটা মীমাংসা এটা ক'ৰবাত গৈ পেলাই হ'বগৈ গতিকে সেই পৰিপ্ৰেক্ষিতত আমি আজি এটা সিদ্ধান্ত ল'বলৈ চৰকাৰে আমাক ৰিকুৱেষ্ট কৰিছে যে ৰাইজৰো হাৰাশাস্তি হৈছে আজি গাড়ী মটৰবোৰ চলা নাই গতিকে পাব্লিকৰ ইনকনভিনিয়েঞ্চলৈ চাই পেলাই আৰু যাতে দুষ্কৃতিকাৰীয়ে যাতে এইটো ছিটুৱেশ্যনটো যাতে এটা বেলেগ পিনে ডাইভাৰ্ট কৰিব নোৱাৰে ভাইলেঞ্চ টাইলেঞ্চ কৰি সেইবিলাক আমি পৰ্যালোচনাও কৰি পেলাই আমি যিহেতু আমাৰ কমিশ্যনৰ ট্ৰাঞ্চপৰ্টে আমি লিখিতভাৱে আমাৰ মাইনছ দি দিছে গতিকে আমাৰ ইয়াতে আৰু কোনো সন্দেহ কৰিবলগীয়া একো নাই লিখিতভাৱে তেখেতে দি দিছে তেখেতে অসম চৰকাৰ যিমান লেভেললৈকে যাব লাগে আনকি আমাক যদি জড়িতও কৰিব লাগে হায়েষ্ট লেভেললৈকে অসম চৰকাৰ তেখেতে সেইখিনি দায়িত্ব লৈছে গতিকে সেই এছুৰেঞ্চৰ ওপৰত আমি এই যিটো আমাৰ আঠচল্লিছ ঘণ্টীয়া যিটো আমাৰ কৰ্মবিৰতি আছিল সেইটো আমি চৌব্বিছ ঘণ্টালৈ কমাই দিলোঁ চৌবিছ ঘণ্টা আমি বাদ দিওঁ অহা কাইলৈ পাঁচ বজাৰ পৰা নৰ্মেলভাৱে চলিব সকলো গাড়ী মটৰ নৰ্মেলভাৱে চলিব এইটো কৰ্মবিৰতিটো অহা মানে ৰাতিপুৱা পাঁচটাত সমাপ্ত হ'ব গতিকে এইখিনি হৈছে আমাৰ আজি সিদ্ধান্ত আৰু এতিয়া আমাৰ ৰূপম দত্ত আমাৰ এজন আবায়ক তেখেতে ক'ব পাৰিব আজি কেইবাদিনো অনগন লাগি আছোঁ ইয়াত আমাৰ কমিশ্যনাৰ ছাৰে তাৰপিছত গৌতম ছাৰ হিমাংশু ছাৰে বহুত লাগিলে ইয়াত বহুত কষ্ট কৰিলে আমি নানান তথ্য তেওঁলোকক দিলোঁ বহুত কথা ক'লোঁ তেওঁলোকেও আমাক বহুতখিনি কথা ক'লে সেই কথাৰ মাজেদি গৈ লাষ্টত এটা সিদ্ধান্তত উপনীত হৈছোঁ আমাৰ মেইন উদ্দেশ্য এই আইনখন বাতিল কৰা তাত আৰু বেলেগ কথা নাই তো গৈ ছাৰে এচুৰেঞ্চ দিছে লিখিত ৰূপত দিছে যে তেওঁ অসম চৰকাৰৰ একদম উচ্চতম জেগালৈকে তেওঁ আমাক লৈ যাব আৰু এতিয়া পাঁচ বজাত তেওঁ এপইণ্টমেণ্ট দিছে হোম ছেক্ৰেটেৰী ছাৰ তালৈ আমি তালৈকে যাম এতিয়া যদি এইটো সৰ্বভাৰতীয় এটা প্ৰব্লেম এই প্ৰব্লেমটো আমি নৰ্থ ইষ্টৰ ফালৰ পৰা মোটামুটি বহুতখিনি আগবাঢ়ি গৈছোঁ আৰু আশা কৰিম অসম চৰকাৰে যেনেকৈ কথা দিছে তেনেকৈ কথা ৰাখিব পৰৱৰ্তী সময়ত আপোনালোকৰ চকুৰ গছ চব থাকিব এইবোৰ চব অন ৰেকৰ্ড হৈছে আৰু কাগজ পাতিৰ সৈতে হৈছে ইয়াত এতিয়া আমি চিফ ছেক্ৰেটেৰী ছাৰ তালৈ যাম তাত গৈ কি হয় মই সবিশেষ আপোনালোকক পিছত জনাম কিন্তু মই অন্তৰ পৰা কৈছোঁ ছাৰক থেংক দিছোঁ ইমানখিনি কৰাৰ কাৰণে সমূহ ৰাইজলৈ বহুত ধন্যবাদ চাইছিলোঁ আপোনালোকে এই সময়খিনি আমাক ইমান লগ দিলে এনে কি হয় পিছত দেখা যাব আপোনালোক সকলো ভালে থাকক কাইলৈ ৰাতিপুৱা পাঁচটা বজাৰ পৰা সকলোৱে নিজৰ কামত লাগি যাওক প্ৰতিজন চালকক ধন্যবাদ আপোনালোকে ইমান কষ্ট কৰিলে আজিৰ দিনটো চবেই নিজৰ কামত লাগি যাওক নিজৰ কাম কৰক পৰৱৰ্তী অৱস্থাত আমি কি সিদ্ধান্ত লওঁ আপোনালোকক জনাম আৰু কি কি চৰকাৰে আমাক কৰিব আমি সকলোবোৰ জনাম থেংক ইউ ছ' মাচ চাওক আইন বাতিলটো আমাৰ ৰাজ্য চৰকাৰৰ ওচৰত নহয় এইটো কেন্দ্ৰীয় চৰকাৰৰ এটা আইন ত' সেই আইনখন আমাৰ ৰাজ্য চৰকাৰে বাতিল কৰিব নোৱাৰে যিহেতু কেন্দ্ৰীয় চৰকাৰৰ হোম মিনিষ্টাৰ হোম ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এটা বিবৃতি আহিছেই যে এই আইনখন এতিয়া প্ৰযোজ্য নহয় এই আইনখন প্ৰযোজ্য হোৱাৰ আগত তেওঁলোকে সৰ্বভাৰতীয় সকলো শ্ৰমিক মঞ্চৰ লগত আলোচনা কৰিহে প্ৰযোজ্য কৰিব গতিকে আমি আশাবাদী কাৰণ এই কোনো মটৰ শ্ৰমিক সন্তাই এইটোত তেওঁলোকক এগ্ৰী নকৰে চ' তাৰমানে এই আইনখন কোনোপধ্যেই লাঘু নহয় আৰু মানি লোৱা নহ'ব এইটো একদম খাটাং এই আইনখন কোনোপধ্যেই ভাৰতত বলবৎ নহ'ব মোৰ মনে সেইটোকে কৈছে আৰু ছাৰতেও কৈছে যে আমিও দেখা নাই যে এনেকুৱা চান্সেছ আছে কিন্তু আমি কৈ দিব নোৱাৰোঁ যে এইখন আইন বলবৎ নহয় কাৰণ সেইটো অথৰিটি ইয়াৰ ৰাজ্য চৰকাৰৰ নাই আমি চাওঁ আমি যিদা যিটো ৰাস্তাইদি যাব লাগে ছাৰে লৈ যাব সেই ৰাস্তাইদি গৈ আমি কেন্দ্ৰীয় চৰকাৰলৈকে আমি যাবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াৰ ফল সদায় ভাল হ'ব মই কথা দিছোঁ আমি চৰকাৰৰ বিৰুদ্ধে আন্দোলন কৰিছোঁ বা আমি কিবা কৰিছোঁ বুলি ক'তো উল্লেখ কৰা নাই আমি কৰ্মবিৰতি কৰিছোঁ এখন আইনলৈ ভয় কৰি যিখন আইনত চালকসকলৰ জীৱনৰ জীৱন মৃত্যুৰ কথা আছে ইয়াত কিছুমান শব্দ লগাই দিব নালাগে ইয়াত আমি ক'তো কোৱা নাই যে আমি ৰাজ্য চৰকাৰৰ এগেইনষ্টত আমি কৰিছোঁ ৰাজ্য চৰকাৰ নহ'লে আমি ভোট দি জিকাইছোঁ আমি কেনেকৈ জীয়াই থাকিম আমি তেওঁলোকক কিবা এটা ডিমাণ্ড কৰিব পাৰোঁ তেওঁলোকে আমাক চাবই লাগিব সেইটো তেওঁলোকৰ দায়িত্ব হয় ইয়াত কোনোদিন কতো কোৱা হোৱা নাই আমি ৰাজ্য চৰকাৰে এগেনষ্টত কৈছোঁ কিন্তু আমি আন্দোলন কৰিছো কাৰণে আজি এইটো ৰুমত বহি পেলাই এনেকৈ আপোনালোকৰ আগত কথা ক'ব পাৰিছো এটা জেগালৈকে যাবলৈ এটা ৰাস্তা ক্লিয়াৰ কৰিব পাৰিছোঁ কথাটো সিমানেই এটা ভাল সূৰ্য উদয়ৰ ফালে যদি যায় আমি তাত বাধা দিব নালাগে আমি সকলো আগবাঢ়িব লাগে আৰু চব অন কেমেৰা হৈ আছে ইয়াত লুকাবলৈ চুৰ কৰিবলৈ ইয়াত একো নাই চিধা চিধি কথা আমাৰ এটাই এতিয়াও আছে আগতেও আছিলে আৰু ভৱিষ্যতেও থাকিব এই আইন বলবৎ হ'ব নোৱাৰে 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 কোনো কাৰণত নোৱাৰে কথা সিমানেই যদি হয় আৰু উত্তাত হ'ব থেংক ইউ ছ' মাছ আমি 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 তেনেকুৱা